গুড মর্নিং জয় হিন্দ জয় ভারত স্বাগতম জানালো ডিফেন্স আছে আমি ইউটিউব চ্যানেল সো মানবী সকল এটা বহুতেই ইম্পর্টেন্ট আপডেট লিছো আপনাদের মাজলৈ SSC.NIC.IN অফিসিয়াল সাইডত চারিটাক নিউ আপডেট আছে 8/12/2022 8 ডিসেম্বর তারিখে SSC.NIC.IN অফিসিয়াল সাইডত চারিটাক নিউ আপডেট আছে আর সেই চারিটা আপডেট আপনাদের এই ভিডিওর জড়িয়ে আপনাদের দিবলে বিচারছো সো ভিডিওটি সম্পূর্ণরূপে চাই থাকবে আর যদিহে আপনাদের আমাজনের প্রথমবার কারণে আছে তাহলে চ্যানেলটা সাবস্ক্রাইব করে লব আর ভিডিওর ডেসক্রিপশনত SSC যিখিনি পদর এপ্লাই হয়ে আছে সকলবিলাকর এপ্লাই করা লিঙ্ক দিয়া আছে গিয়ে আপনাদের এপ্লাই করব পাৰিব আৰু ভিডিওটো যদি আপোনালোকক ফুল ডিটেইলছ দিবলৈ বিচাৰিছোঁ SSC ফালৰ পৰা আজি চাৰিটা আপডেট আহিছে আপডেটকেইটা আপোনালোকক দিবলৈ বিচাৰিছোঁ লগতে এইখিনিতে আপোনালোকক জনাই থওঁ যে যোনসকল বন্ধু বান্ধৱীয়ে SSC GD কনষ্টেবলৰ কাৰণে তৈয়াৰী কৰিছে তেওঁলোকৰ কাৰণে এখন বেচবুক লৈ আহিছোঁ এখনৰ নাম হৈছে চাকচু SSC GD কনষ্টেবল 2023 যদিহে আপোনালোকে এই বুকখন বাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত আমাজন আৰু ফ্লিপকাৰ্টৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে এই বুকখন বাই কৰি ল'ব পাৰিব এখনৰ নাম হৈছে চাকচু SSC GD কনষ্টেবল 2023 সো বন্ধু বান্ধৱী সকল এইটোৱে আমাৰ SSC অফিচিয়েল ৱেবছাইট SSC.NIC.IN ইয়াতে আপোনালোকে দেখিছে লেটেষ্ট নিউজ কেইবাটাও আপোনালোকে নিউ আপডেট পাব SSC.NIC.IN অফিচিয়েল ছাইডত লেটেষ্ট নিউজত ইয়াতে আপোনালোকে দেখিছে 8 ডিচেম্বৰ তাৰিখে প্ৰায় 3টা আপডেট আহিছে 7 ডিচেম্বৰ তাৰিখে 2টা আপডেট আহিছে মই 7 ডিচেম্বৰ তাৰিখে যিকেইটা আপডেট আহিছে সেইকেইটা আপোনালোকক জনাই দিছোঁ আৰু যিকেইটা 8 ডিচেম্বৰ তাৰিখে আহিছে এইকেইটা হৈছে পেজ 9 আৰু পেজ 9ৰ কাৰণে 3টা আপডেট আহিছে আৰু লগতে 7 ডিচেম্বৰ তাৰিখে আৰু এটা আপডেট আহিছে পেজ 10ৰ এতিয়া মই পেজ 10ৰ আপডেটটো আপোনালোকক দিম তাৰে আগত 7 ডিচেম্বৰ 2022 কাৰণে যিটো আপডেট আহিছে এই আপডেটটো মই প্ৰথমতে আপোনালোকক দি দিছোঁ ইয়াতে ইয়াৰে 7 ডিচেম্বৰ তাৰিখে যিটো আপডেট আহিছে এই আপডেটটোতে মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছতে PDFটো ডাউনলোড হৈ গ'ল ডাউনলোড অপশ্যনটো ক্লিক কৰাৰ পিছতে এখনে PDF ষ্টাফ ছিলেকশ্যন কমিশ্যন দ্বাৰা জাৰি কৰা SSC অফিচিয়েল ছাইডত ইয়াতে উল্লেখ কৰিছে ফাইনেল ৰিজাল্ট অফ কম্বাইন হাই ছেকেণ্ডেৰী লেভেল 10+2 2020 চনৰ যিখিনি কম্বাইন হাই ছেকেণ্ডেৰী লেভেলৰ কাৰণে পদ মুকলি কৰা হৈছিলে এই পদবিলাকৰ ইতিমধ্যে ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকে ভেকেঞ্চি কিমান আছে আপোনালোকে চাই লওক পায় 4791 4791টা পদ মুকলি কৰা হৈছিলে SSC CHSL 2020 চনত তা ইয়াতে আপোনালোকে ভেকেঞ্চি কেটেগৰীখিনিত আপোনালোকে চাব SC কাৰণে কেইটা আছে ST কাৰণে কেইটা আছে OBC কাৰণে কেইটা আছে EWS কাৰণে কেইটা আছে RZ কাৰণে কিমান আছে আপোনালোকে চাব টোটেল 4791টা পদ মুকলি কৰা হৈছিলে এই পদবিলাকৰ ইতিমধ্যে ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে যদিহে আপোনালোকে SSC CHSL কম্বাইন হাই ছেকেণ্ডেৰী লেভেল 2020 চনত যদি আপোনালোকে এক্সাম দিছিলে তেতিয়াহ'লে আপোনালোকৰ ইতিমধ্যে ফাইনেল ৰিজাল্ট মুকলি কৰা হৈছে তাৰপৰা যিসকল SSC ফালৰ পৰা যি চাৰিটা আপডেট আহিলে এই আপডেটকেইটা আপোনালোকক দিলোঁ যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে স্বাগতম চাইছিলে বাই জেহিন বনে মাতম জয় অসম ধন্যবাদ।